নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম নসমাই মজিদ বন্ধুসকল পলকতে চাওক আজি নটা গুৰুত্বপূৰ্ণ খবৰ প্ৰথমটো খবৰ ৰাজ্যৰ সৰ্ববৃহৎ ট্ৰেডিং প্ৰবঞ্চনাৰ খলনায়ক দীপাংকৰ বৰ্মনক অৱহেলাত গ্ৰেপ্তাৰ দুমাহে পলায়ন কৰি থকা দীপাংকৰ বৰ্মন গুৱাহাটী মহানগৰ আৰক্ষীৰ জালত হাজাৰ হাজাৰ লোকক প্ৰবঞ্চনাৰ জালত পেলাইছিল দীপাংকৰ বৰ্মনে গুৱাহাটী মহানগৰ আৰক্ষীৰ জালত মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন ৰাজ্যৰ সৰ্ববৃহৎ ট্ৰেডিং প্ৰবঞ্চনাৰ খলনায়ক দীপাংকৰ বৰ্মনক গ্ৰেপ্তাৰ অসম আৰক্ষীৰ প্ৰায় দুমাহ ধৰি পলাতক অৱস্থাত আছিল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন ডিবি ষ্টক ট্ৰেডিঙৰ নামত সাত হাজাৰ কোটি টকা লুণ্ঠনৰ অভিযোগ এইগৰাকী দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে হাজাৰ হাজাৰ লোকক ধন দুগুণ কৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল প্ৰবঞ্চকটোৱে আৰু তাৰ পিছত গোৱাত আত্মগোপন কৰি থকা অৱস্থাত গুৱাহাটী মহানগৰ আৰক্ষীৰ জালত পৰে দীপাংকৰ বৰ্মন এ চি পি অমিত মাহাতুৰৰ নেতৃত্বত গোৱাত চলিছিল মহানগৰ আৰক্ষীৰ অভিযান আৰু দীপাংকৰৰ গোচৰৰ পৰাই ইটোৰ পিছত সিটো প্ৰবঞ্চনা পোহৰলৈ আহিছিল ৰাজ্যত আৰু বৰ্তমান চি বি আইৰ অধীনত আছে দীপাংকৰৰ প্ৰবঞ্চনাৰ গোচৰ চি বি আইয়ে চলাই আছে তদন্ত পৰৱৰ্তী খবৰ মধ্যপ্ৰাচ্যৰ যুদ্ধৰ আন এক ডাঙৰ খবৰ এইবাৰ ইজৰাইলৰ সন্মুখত আন এক মহাবিপদ একেলগে চাৰিটা দিশৰ পৰা ইজৰাইলৰ ওপৰত ভয়ংকৰ আক্ৰমণৰ আশংকা ইজৰাইলক আক্ৰমণ কৰিবলৈ সাজু হৈছে ইৰাণ আৰু ইৰাণ সমৰ্থিত হিজবুল্লাইও অব্যাহত ৰাখিছে আক্ৰমণ ইৰাণক আক্ৰমণ কৰাৰ ফল ভুগিব লাগিব ইজৰাইলে ইজৰাইলৰ ওপৰত ভয়ংকৰ আক্ৰমণৰ বাবে এইবাৰ সাজু হৈছে ইৰাণ একেলগে চাৰিটা দিশৰ পৰা ইজৰাইলৰ ওপৰত আক্ৰমণৰ আশংকা ইজৰাইলক প্ৰত্যাক্ৰমণৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে ইৰাণ ইৰাণক আক্ৰমণৰ উচিত প্ৰত্যুত্তৰ পাব ইজৰাইলে এই হুংকাৰ ইৰাণৰ ইৰাণ সেনাৰ সৈতে জৰুৰীকালীন এই সন্দৰ্ভত গোপন বৈঠকত মিলিত হৈছে ৰাষ্ট্ৰপ্ৰধানে হামাছ হতি বিদ্ৰোহী আৰু হিজবুল্লাহ একেলগে চলাব পাৰে বৃহৎ আক্ৰমণ ইজৰাইলক প্ৰত্যুত্তৰ দিবলৈ সাজু হৈছে ইৰাণ ইৰাণ সমৰ্থিত হিজবুল্লাইও অব্যাহত ৰাখিছে আক্ৰমণ ইৰাণত শুকুৰবাৰে নিশা ভয়ংকৰ আক্ৰমণ কৰিছিল ইজৰাইলে আৰু ইজৰাইলক আক্ৰমণৰ বাবে এইবাৰ সাজু হৈছে ইৰাণৰ কেইবাখনো শক্তিশালী যুদ্ধ বিমান প্ৰত্যাক্ৰমণৰ বাবে সাজু হৈছে ইৰাণৰ উইং 707 F-4 আৰু F-14 যুদ্ধ বিমান 1 অক্টোবৰৰ ইজৰাইল আক্ৰমণৰ পুনৰাবৃত্তি কৰিব ইৰাণে আৰু ইৰাণৰ কেইবাখনো যুদ্ধ বিমানে ইতিমধ্যে আৰম্ভ কৰিছে আক্ৰমণৰ অনুশীলন পৰৱৰ্তী খবৰ ৰাজ্যৰ লাখ লাখ চৰকাৰী কৰ্মচাৰীলৈ ভাল খবৰ কেন্দ্ৰীয় চৰকাৰৰ সমাহাৰত অসম চৰকাৰৰ কৰ্মচাৰীয়েও লাভ কৰিব ডি এ অসম চৰকাৰৰ কৰ্মচাৰীৰ 3% বৃদ্ধি পাব মৰগীয়া বানচ এই ঘোষণা ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰী কৰ্মচাৰীক ভাল খবৰ দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰীয় চৰকাৰৰ সমাহাৰত অসম চৰকাৰৰ কৰ্মচাৰীয়েও লাভ কৰিব ডি এ অৰ্থাৎ মৰগীয়া বানচ অসম চৰকাৰৰ কৰ্মচাৰীৰ 3% বৃদ্ধি পাব ডি এ অৰ্থাৎ মৰগীয়া বানচ ডিচেম্বৰ মাহত পাব 53% ডি এ জুলাইৰ পৰা কাৰ্যকৰী হোৱাকৈ লাভ কৰিব ডি এ 4 মাহৰ বকীয়া ডিচেম্বৰৰ পৰা মাৰ্চ মাহলৈকে লাভ কৰিব ডিচেম্বৰৰ পৰা মাৰ্চ মাহলৈকে দিয়া হ'ব 25% বকীয়া কেবিনেট বৈঠকৰ অন্তত এই ঘোষণা ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দৰ্শকসকল আৰু বহুতো গুৰুত্বপূৰ্ণ খবৰ আছে তাৰ আগতে আপোনাক জনাওঁ যে যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে এতিয়াই ভিডিঅ'টোত লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক পৰৱৰ্তী খবৰ সাৱধান ভয়ংকৰ বিপদৰ দিশে ৰাজ্যবাসী আহি আছে এইবাৰ লা লিনা যাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যত পৰিব অত্যাধিক ঠাণ্ডা
এই সন্দৰ্ভত ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। ভয়ংকৰ বিপদৰ দিশে ৰাজ্যবাসী, আহি আছে এইবাৰ লা লিনা। ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই এই সন্দৰ্ভত জাৰি কৰিছে সতৰ্কবাণী। অস্বাভাৱিকভাৱে এইবাৰ বৃদ্ধি পাব শীতৰ প্ৰকোপ। লা লিনাৰ প্ৰভাৱ ঠাইভেদে বেলেগ বেলেগ হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। আগন্তুক মাৰ্চ মাহলৈ এই লা লিনাৰ প্ৰভাৱ থকাৰ আশংকা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু ইতিমধ্যে উত্তৰাখণ্ড, হিমাচল প্ৰদেশ আদি ৰাজ্যসমূহত এই সন্দৰ্ভত জাৰি কৰিছে সতৰ্কবাণী। সঘনাই বৰফ পৰা স্থানত আগতীয়াকৈ জাৰি কৰিছে তীব্ৰ সতৰ্কবাণী। লা লিনাৰ প্ৰভাৱত শীতৰ প্ৰকোপ 3 ডিগ্ৰী চেলচিয়াছলৈকে নমাৰ আশংকা প্ৰকাশ কৰা হৈছে, যাৰ পৰিপ্ৰেক্ষিতত বিমান চলাচলত ব্যাঘাত জন্মিব পাৰে। এই সতৰ্কবাণী শুনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই। পৰৱৰ্তী খবৰ, দেশবাসীলৈ ভাল খবৰ। দেশত বৃদ্ধি পাইছে ধনী লোকৰ সংখ্যা। আয়োগৰ পৰিশোধ কৰা ধনাঢ্য ভাৰতীয়ৰ সংখ্যা দেশত 5 গুণলৈ বৃদ্ধি পাইছে। 2012-13 বিত্তীয় বৰ্ষত কৰদাতাৰ সংখ্যা আছিল 44,000 আৰু তাৰ বিপৰীতে 2023-24 বিত্তীয় বৰ্ষত কোটিপতি কৰদাতাৰ সংখ্যা 2.2 লাখলৈ বৃদ্ধি পাইছে। SBI অৰ্থনৈতিক গৱেষণাৰ এক প্ৰতিবেদনত প্ৰকাশ পাইছে এই তথ্য। পৰৱৰ্তী খবৰ, 2043 চনৰ পৰা বিশ্বত আৰম্ভ হ'ব মুছলমানৰ শাসন। মুছলমানে শাসন কৰিবলৈ গৈ আছে বুলি ভৱিষ্যতবাণী বাবা ভাংগাৰ। আৰু বাবা ভাংগাৰ এই ভৱিষ্যতবাণীক লৈ এতিয়া বিশ্বজুৰি চৰ্চা। 2043 চনৰ পৰা আৰম্ভ হ'ব মুছলমানৰ শাসন। মুছলমানে শাসন কৰিবলৈ গৈ আছে বুলি ভৱিষ্যতবাণী বাবা ভাংগাৰ। বাবা ভাংগাৰ দাবী 2043 চনত ইউৰোপত শাসন কৰিব মুছলমানে। 2077 চনত বিশ্বজুৰি কমিউনিষ্ট শাসন ঘূৰি আহিব বুলিও দাবী কৰিছিল বাবা ভাংগাই। আৰু 5079 চনত বিশ্বত মানৱ জাতি ধ্বংস হোৱাৰো ভৱিষ্যতবাণী বাবা ভাংগাৰ। 2025 চনৰ পৰাই বিশ্ব ধ্বংসৰ আৰম্ভণি হ'ব বুলিও দাবী কৰিছিল ভাংগাই। বাবা ভাংগাৰ মতে এক প্ৰাকৃতিক দুৰ্যোগৰ বাবেই 5079 চনত ধ্বংস হ'ব পৃথিৱী। আৰু বাবা ভাংগাই কৰি যোৱা ভৱিষ্যতবাণীয়ে চিন্তাত পেলাইছে বিশ্ব। বাবা ভাংগাই কৰি অহা দাবী বিভিন্ন সময়ত সঁচা প্ৰমাণিত হৈ আহিছে। আৰু এতিয়া প্ৰশ্ন হৈছে, মুছলমান আৰু কমিউনিষ্ট শাসনক লৈ কৰা দাবীও সঁচা হ'ব নেকি? পৰৱৰ্তী খবৰ, ৰাসক লৈ এইবাৰ ৰাজ্য চৰকাৰৰ বৃহৎ ঘোষণা। ৰাজ্যৰ প্ৰতিখন জীৱন্ত ৰাস কমিটিয়ে লাভ কৰিব 25,000 টকাৰ আৰ্থিক অনুদান। অসমৰ প্ৰায় 1,900খন ৰাস কমিটিয়ে লাভ কৰিব এই চৰকাৰী অনুদান। এই বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যৰ ৰাস কমিটিসমূহলৈ চৰকাৰৰ বৃহৎ অনুদান। প্ৰতিখন জীৱন্ত ৰাস কমিটিয়ে লাভ কৰিব 25,000 টকাৰ অনুদান। অসমৰ প্ৰায় 1,900খন ৰাস কমিটিয়ে লাভ কৰিব এই চৰকাৰী অনুদান। কিন্তু মূৰ্তি ৰাস আয়োজন কৰা কমিটিসমূহে এই অনুদান লাভ নকৰিব। ৰাস আয়োজন কৰিবৰ বাবে কমিটিসমূহে প্ৰশাসনক দিব নালাগে কোনো মাচুল। ৰাজ্যিক কেবিনেটৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। পৰৱৰ্তী খবৰ, বিতৰ্কিত মুস্তাফা কামাল আজাহাৰীক জেল হাজতলৈ প্ৰেৰণ। লখিমপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছতেই জেললৈ প্ৰেৰণ কৰা হৈছে মুস্তাফা কামাল আজাহাৰীক। আৰু এতিয়া মুস্তাফা কামাল আজাহাৰীৰ হ'ব পাৰে 3 বছৰ পৰ্যন্ত জেল। বিতৰ্কিত মুস্তাফা কামাল আজাহাৰীক জেল হাজতলৈ প্ৰেৰণ। লখিমপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছতেই প্ৰেৰণ কৰা হৈছে জেললৈ। মুস্তাফা কামাল আজাহাৰীৰ এতিয়া হ'ব পাৰে 3 বছৰ পৰ্যন্ত জেল। উল্লেখযোগ্য যে মুস্তাফাৰ বিৰুদ্ধে উত্তৰ লখিমপুৰ সদৰ থানাত পঞ্জীয়ন কৰা হৈছে ইমান নম্বৰৰ গোচৰ। পৰৱৰ্তী খবৰ, দেওবাৰে সুকুলমে ৰাজ্যত অনুষ্ঠিত হৈ গ'ল ADRE-ৰ চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা। আৰু তাৰ মাজতে ঘোষণা কৰা হ'ল ADRE পৰীক্ষাৰ ফলাফলৰ দিন।
ফেব্রুয়ারি মাহত ঘোষণা করা হব এডিআরই পরীক্ষার ফলাফল। এডিআরির পরীক্ষার্থী সকলের বাবে সুখবর, ফেব্রুয়ারি মাহত ঘোষণা করা হব এডিআরই পরীক্ষার ফলাফল আর দহ মেত দিয়া হব এডিআরই নিযুক্তি। রাজ্যিক ক্যাবিনেট বৈঠকের এই গুরুত্বপূর্ণ সিদ্ধান্ত। পরবর্তী খবর, দেশবাসীল আন এক উদ্বেগজনক খবর, প্রকৃতি ধ্বংসর চরম পর্যায় ভারত, বিশ্ব পরিবেশ সংরক্ষণ সূচাঙ্ক বিশ্বর 180খন দেশের ভিতর 176 সংখ্যক স্থানত ভারত, শেহতিয়া প্রতিবেদন প্রকাশ পাইছে এই উদ্বেগজনক তথ্য। গ্লোবেল নেচার কনজারভেশন ইন্ডেক্স 2024 45.5 স্কোরে 176 নম্বর স্থান লাভ করেছে ভারতে। অক্টোবর মাহত আরম্ভ হওয়া প্রথম প্রকৃতি সংরক্ষণ সূচাঙ্ক NCI 4টা পরিমাপক ব্যবহার করে সংরক্ষণ প্রচেষ্টার মূল্যায়ন করা হয়। ভূমি ব্যবস্থাপনা, জৈব বৈচিত্র্যের প্রতি ভাবুকি, ক্ষমতা আর শাসন ব্যবস্থা আর ভবিষ্যতের ধারা, এই তালিকা প্রস্তুত করেছে নেকবর বেন গুরিয়ান বিশ্ববিদ্যালয়ের গোল্ডম্যান সানেনফেল্ড স্কুল অফ সাস্টেনেবিলিটি এন্ড ক্লাইমেট চেঞ্জের গবেষক দলে।